মোৰ আজি অহাৰ অলপ ডিউটি পৰা দেৰি হৈ গ'ল, সেইটো কাৰণে আজি বাহিৰতে পাতটো খাম, কেনেকুৱা খাম মই দেখাম আজি, এইটো মোৰ কাৰণে হ'ব আৰু সেইটো কাৰণে সোমাই আছোঁ হোটেলত। হোটেলত সোমাই গৈ এতিয়া মই দেখাম লগৰ কেনেকুৱা হয় কি হয়, এইবিলাক চব অসমীয়া লোৱা হয়, বাহিৰত কাম কৰি এইজনো অসমীয়া, বহি থকাজন চব অসমীয়া লয়, চব মৰাণৰ ফালৰ ল'ৰাবিলাক আছে ইয়াত। ইমান ধুনীয়া সুন্দৰকৈ সজাই থৈছে, মই দেখাই আছোঁ আপোনালোকক, চাই থাকিব আপোনালোকে, দেখাই আছোঁ ওপৰ চাইডে চাব আপোনালোকে, এইটো ল'ৰা অসমীয়া হয়, চব অসমৰ ল'ৰা হয়, কি ধুনীয়া সুন্দৰকৈ সজাই থৈছে দোকানখন, সোমালে ভাল লাগে, লাগিলে খাবলৈ বেয়াই হওক দেখিবলৈ ভাল হয়, কিন্তু খাবলৈ টেষ্ট হয়গৈ, মই মিছা কৈছোঁ, এইটো ওপৰখন চব ওপৰফালে গোটেই লতা, এইটো অৰিজিনেল হয়, এইখিনি বেলেগ কিবা নাভাবিব, পানী হয়, এইবোৰ প্লেট লাগি গ'ল, খানা আহি গ'ল, এতিয়া মই খাম আপোনালোকে, দেখাই আছোঁ টেষ্টি হয় নহয়, মছৰুম হয়, মছৰুম আৰু নাইট চৰ বুলি কয়, নাইট ৰাইচ খাম আৰু, কেনেকুৱা টেষ্টি হ'বনে নহয় চাওঁ, মজা মজা টেষ্ট, সুন্দৰ, প্ৰথমবাৰ খাইছোঁ ইয়াত মছৰুম, মই অসমীয়া অসমীয়াত ক'বলৈ গ'লে কাঠফুলা, সুন্দৰ টেষ্ট আৰু ভাল লাগে, সুন্দৰ আহিলে কিবা এটা ভাল লাগে, আপোনালোকে আহিব চেষ্টা কৰে, কেৰেলা দিছোঁ, কেৰেলা কৰা আছে এখন হোটেল, সুন্দৰ দুচেটা অৰ্ডাৰ দিছিলোঁ চামাম, খাই খাই হৈ গ'ল, দিল্লী আৰু যাওঁ।